আজি ভাবিলো ডিউটিৰ পৰা উভতি যোৱা সময়কণ ভিডিঅ' এটাকে কৰি থওঁ। সেইকাৰণে বেগৰ পৰা ছানগ্লাছযোৰ উলিয়াই পিন্ধি লওঁতে শান্তনু মিচিকিয়াকৈ হাঁহিছে, মোৰ লাজো লাগিছে। এই শান্তনু মোৰ লগৰ, আমি অইল ইণ্ডিয়া লিমিটেডত একেলগতে ট্ৰেইনিং কৰিছিলোঁ 17-18, আৰু এতিয়া আমি লগতে চাকৰি কৰোঁ একেটা ডিপাৰ্টমেণ্ট ডিলিং, আৰু মৰ্ণিং শ্বিফ্ট আছিল যিহেতু, সেইটো কাৰণে আমি 3টাতে সাৰ পাবলগীয়া হয়, আৰু 3টাত সাৰ পাই আমি 4টা বজাত বাছ থাকে আৰু 5টা বজাৰ পৰা শ্বিফ্টটো আৰম্ভ হয়, সেইটো কাৰণে অলপ টোপনিও ধৰে দিয়কচোন। হ'লেও মনটো কিবা এটা ভাল লাগি আছে, মানে 2টা মৰ্ণিং শ্বিফ্ট কৰাৰ পিছত আমি এদিন অফ পাওঁ, আৰু সেই অফ থাকিলে আমি চিধা ঘৰ যাওঁ। ঘৰ মানে যেনেকৈ স্কুল কলেজত বহি থাকোঁতে হোষ্টেলৰ পৰা যেতিয়া আমি ঘৰ যাওঁ কলেজ বা স্কুল বন্ধ থাকিলে, ঠিক তেনেকুৱা একে আমাৰ সেই সৰুকালৰ অভ্যাসটো এতিয়াও আছে। বন্ধ মানে চিধা ঘৰ।